কৃষ্ণ হরি ও জয় প্রবেশ সভা মাঝে দৈত্য জনয়ে জয় পদ ভৰে বসুমতী কম্পে থৰা রাম হরি বুলা সর্ব জনয়ে অহংকাৰ কৰি থকা দেৱতা দৈত্য ৰাজৰ আগত কিদৰে নিজকে বচাব পাৰিব ভাই সেই দেৱতাক উচিত শাস্তি প্ৰদান কৰা আমিও সহায় কৰিব লাগিব শুনা পাইছো দৈত্যৰাজ কুম্ভাসুৰে ভোলানাথক অভন্য কৰা উদ্দেশ্যে তপস্যাত ব্ৰতী হৈছে সেয়েহে আমিও দৈত্যৰাজৰ সহায়ৰ হেতু যাত্ৰা কৰো বলা আরে চলি যায় কুম্ভাসুৰ মহেন্দ্ৰ শিখৰে হৰি ঐ ৰাম মহেন্দ্ৰ শিখৰে ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি বোলা সৰ্বজনে হৰি ঐ ৰাম বোলা সৰ্বজনে নমো নমো মহাদেৱ শিৱ মহেশ্বৰ দেৱ দেৱ মহাদেৱ শিৱ বিশেশ্বৰ ওম নমঃ শিৱায় ওম নমঃ শিৱায় ওম নমঃ শিৱায়
প্ৰভু হে ভোলানাথ হে ত্ৰিপুৰাৰী নাজানো মিনতি নাজানো বনতি লোৱা ভক্তৰ সহস্ৰ প্ৰণিপাত বম বম বাসা কুম্ভাসুৰ প্ৰভু তুচ্ছ মই তোমাৰ স্তুতিত কোৱা ভক্ত কিবা হেতু মোক কৰিলা স্মৰণ দুষ্ট যদি এই দাসৰ প্ৰতি কৰা প্ৰদান মোক অমৰত্ব বল তথাস্তু দিলো মই অমৰত্ব বল কিন্তু শুনা যি দিনাই ভাই ভাতৃৰ লাগিব বিবাদ নিমিষতে নাশ হ'ব অমৰত্ব বল ভাল প্ৰভু প্ৰভু আপোনাৰ আৰ্কি মিৰমালি কৰি নত ক্ষীৰে মই কৰিলো গ্ৰহণ লাভ কৰিলো মই অমৰত্ব বল ডেকা ৰাজছে মোৰ গতিক ৰোধ কৰিব অতুৰ নাশ কৰাটোৱে এই কুম্ভাসুৰৰ আজন্ম ব্ৰত ডেকা ৰাজছে মোৰ গতিক ৰোধ কৰিব আজি মই নিখুঁত ৰজা হৈ প্ৰজা যেনে একোৱেই কৰা নাই আজি যেন নিখুঁতৰ শত সহস্ৰ প্ৰজাই শত মুখে কৰে গঞ্জনা কোনোবাই মোক যেন কয় কানে কানে তোর আৰু ৰাজভোগ বেছি দিন নাই আৰু যেন কোনোবাই কয় নল তোৰ সন্মুখত আজি ভীষণ পৰীক্ষা হে প্ৰভু দয়াময় কৰিবা ৰক্ষা মোক বিপদৰ বেলাত সুখে দুখে একোৱেই মানুহৰ জীৱনত চিৰস্থায়ী নহয় গতিকে মহাৰাজ ভাবি চিন্তি কাৰ্যক্ষেত্ৰত আগবাঢ়িব দিলোৱেই সাৱধান বাণী মহাৰাজৰ জয় হওক ও মহাৰাজৰ জয় হওক কোন তুমি দিয়ক মোক সত্য পৰিচয় ও মই এজন পথিক ও দেখে দেখে খেলা কৰি ফুৰো ইচ্ছা কৰিলে আপুনি মোৰ লগত খেলিব পাৰে মহাৰাজ কৰক তব ভাতৃয়ে উচিত কথাই কৈছে মহাৰাজ নহয় পথিক মই পাশা খেলি নেখেলো ও ৰাজ কাৰ্যৰ মাজত মানসিক আনন্দৰ বাবে এনে খেল বৰ প্ৰয়োজন মহাৰাজ দাদা পাখা খেলিবলৈ তোমাৰ ইমান ভয় তুমিতো কাপুৰুষ নহয় নহয় মহাৰাজ এজন নিৰ্ভীক বীৰ বাৰু তোমালোকৰ ইচ্ছাৰে পূৰণ হওক
মহাৰাজ পাশা খেলৰ নীতি অনুসৰি কিবা এটা পদ ৰাখিব লাগিব মহাৰাজ প্ৰথমে হওক ৰাজ্যৰ ৰাজভঁৰাল সেয়ে হওক পথিক তেন্তে মহাৰাজ আপোনাৰ গুটিৰ সংখ্যা কিমান 5 আমাৰ 6 5 6 5 আপুনি পৰাজয় হ'ল মহাৰাজ দাদা খেলত জয় পৰাজয় থাকেই সেয়েহে এবাৰ হস্তি আদি পণ কৰা সেয়ে হওক পুষ্কৰ তেন্তে মহাৰাজ এইবাৰ আপোনাৰ গুটিৰ সংখ্যা কিমান 3 আমাৰ 3 আপুনি আকৌ পৰাজয় হ'ল মহাৰাজ দাদা এইবাৰ ৰাজসিংহাসনে পণ কৰা তোমাৰ জয় অনিবাৰ্য সেয়ে হওক পুষ্কৰ পাখা খেল নুচুব মহাৰাজ এনে সৰ্বলকীয়া খেলত হাত নিদিব জানি এনে অশুভনীয় বাক্য প্ৰয়োগ নকৰা খেলক মহাৰাজ কোনো ভয় নাই পলম কৰিছে কিয় নাথ এনে খেল এতিয়া পৰিত্যাগ কৰক খেলক দাদা খেলক থাকোঁতে তব ভাতৃ পুষ্কৰ ভয় কিহৰ না মহাৰাজ আপোনাৰ গুটিৰ সংখ্যা কিমান 2 আমাৰ 3 আপুনি আকৌ পৰাজয় হ'ল মহাৰাজ এইবাৰ পথিকৰে জয় দাদা এতিয়াৰ পৰা নিখদৰ অধিপতি এই পুষ্কৰ কোৱা দাদা তোমাৰ কিবা ক'ব লগা আছে না দময়ন্তী না এয়া মোৰ কি হৈছে আজি মই কিহৰ মোহত মুগ্ধ হলো মোৰ মতি ভ্ৰম হৈছে নেকি প্ৰিয়ে মোৰ মতি ভ্ৰম হৈছে নেকি ধৈৰ্য ধৰক নাথ ঈশ্বৰে আপোনাক কৰিব সহায় অস্থিৰ নহবা দাদা পুনৰ পাখা খেলি হিংসাখন ঘূৰাই লোৱা নহয় ভাই মই আৰু পাখা খেল নেখেলো কিয় দাদা হিংসাখনহে গৈছে এতিয়াওতো তোমাৰ প্ৰিয় ৰাণীটো আছেই এইবাৰ তোমাৰ ৰাণীকে পণ ৰাখা দাদা দুৰ্মতি নৰধম এনে ঘৃণিত বাক্য উচ্চাৰণ কৰিবলৈ তোৰ অলপ লাজ নালাগিল সাৱধান দাদা জিভা সংযত কৰি কথা ক'বা পুষ্কৰ আজি তোমাৰ ৰাজভাতৃ নহয় বৰ্তমান এই পুষ্কৰ নিখদৰ অধীশ্বৰ দাদা মই তোমালোকৰ ওচৰত বহুতো অপৰাধ কৰিলোঁ মোক ক্ষমা কৰা দাদা মোক ক্ষমা কৰা বদেউ তুমিও মোক ক্ষমা কৰা মোক ক্ষমা কৰা বলক মহাৰাজ এনে ভণ্ড সমাজত এক মুহূৰ্ত থকাটো উচিত নহয় এতিয়া কলৈ যাবা ৰাণী বৰ্তমান নিখদৰ অধিপতি মই আৰু তুমি নিখদ ৰাজ্যৰ ৰাজৰাণী মুখ বন্ধ কৰি কুলাংগাৰ সহোদৰ ভাতৃ হয় কোন মুখে এনে ঘৃণিত বাক্য কৰিছ উচ্চাৰণ এতিয়া তুমি হয় হস্তি ৰাজসিংহাসন সকলোৰে পৰা হলা বঞ্চিত সেয়েহে মই যুগাধিপতি কলিয়ে কৰিছো আদেশ সোনকালে ৰাজ্যৰ পৰা বাহিৰ হৈ যোৱা কি তুমি কলি প্ৰবঞ্চক এনেদলে প্ৰবঞ্চনা নকৰি প্ৰকাশ্যে কোৱাহেঁতেন মই আনন্দ মনেৰে ৰাজ মুকুট তোৰ শিৰত পিন্ধাই দিলোহেঁতেন ভাই কিন্তু এই
অনন্ত উপদেৱতাৰ দ্বাৰা চক্ৰান্ত কৰি তই কিয় এনে গৰ্হিত কাম কৰিলি পুষ্কৰ কিয় নালাগে মোক ৰাজ মুকুট নালাগে মোক নিখদৰ ৰাজ সিংহাসন নালাগে মোক ঐতিহ্যৰ বিভূতি বলা দময়ন্তী খুলি থৈ ৰাজ আৱৰণ বনবাসী হ'ব আমাৰ স্বৰ্গবাস ভৰা অৰণ্য তোমাৰ বাবে উপযুক্ত স্থান ব'লা কলি মন দুখে চলি যাই নিখ ভাই নিকুম্ভ সাজু কৰি ৰাখিছনে বীৰ যুদ্ধগণ ৰাখিছনে সাজু কৰি হয় হস্তি ৰথ ৰথী আৰু পদাৰ্থিগণ স্বৰ্গৰ আক্ৰমণৰ হেতু দাদা আপোনাৰ আদেশ মতে সকলো সাজু কৰি ৰাখিছো মুঠতে যুদ্ধ যাত্ৰা কৰিব হলে ওলোৱা ভাই ওলোৱা সকলো মেদিনী কপাই দেখক জগতে বুজক জগতে এই কুম্ভাকুৰৰ পৰাক্ৰম কিমান স্বৰ্গদেৱৰে নিপাত কৰি লম প্ৰতিকোধ
দেৱতাৰ ওপৰত। জয় দৈত্য ৰাজকুম্ভকৰণ জয় জয় দৈত্য ৰাজকুম্ভকৰণ জয় জয় দৈত্য ৰাজকুম্ভকৰণ জয় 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 মহাক্ৰোধে চলি যায় দৈত্যৰ ৰাজন সংগে চলে তাৰ ভাতৃ কুবাদিত মন হেন জানি নৰলোকে এদিগান কাম পাতক চাৰু গদাকি বোলা ৰাম ৰাম জয় দেবরাজেন্দ্রর জয় দেবরাজেন্দ্রর জয় দেবরাজেন্দ্রর সেনাপতি কাৰ্তিক বৰজ গুপ্তচৰৰ মুখে মই পালো সংবাদ ভাতৃহমে প্ৰৱেশিছে কুম্ভাসুৰে স্বৰ্গ ৰাজ্যৰ আক্ৰমণৰ হেতু মাত্ৰ হাজুৰ হোৱা যুদ্ধৰ কাৰণে তাৰ বাবে চিন্তিত নহব ৰাজন সম্পূৰ্ণ সাজু আছে দেৱসেনাগণ জয় দৈত্য ৰাজকুম্ভকৰণ জয় জয় দৈত্য ৰাজকুম্ভকৰণ জয় জয় দৈত্য ৰাজকুম্ভকৰণ জয় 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 তই নেকি বজ্ৰদাস দেৱৰাজ ইন্দ্ৰ আহিছো দৈতেন্দ্ৰ মই পিতৃ হত্যা প্ৰতিশোধ ল'বলৈ সাজোৱা দেৱৰাজ দৈত্যগণ মিছাতে নকৰা স্ফলন মানিব আমাৰ সৰগৰ্জত দেৱগণ কি চাইছে দেৱগণ আক্ৰমণ কৰা ও লাগিলে ক ঘূৰৰণ দুয়ো মহাবীৰ দেৱৰাজ কিদৰে তোমাৰ দেৱগণ পলাব ধৰিছে তাৰ বাবে মই নকৰো কোনো চিন্তা বেছ তেন্তে দে যুদ্ধ নকৰি প্ৰলম বেছ তেন্তে লাগিলে ক ঘূৰৰণ দেৱদানৱৰ লাগিলে ক মহাৰণ দেৱদানৱৰ লাগিলে ক মহারণ দেবদানৱ পদভৰে বসুমতীয়ে ঐ আৰে পদভৰে বসুমতীয়ে ঐ আৰে কম্পে থৰা থৰ
পদ ভরে বসুমতী কম্পে ধরা টাক টাক তিনি তিনি দাও টাক টাক তিনি দাও টাক টাক তিনি দাও তিনি দাও তিনি তিনি দাও টাক টাক তিনি দেই টাক টাক তিনি দেই টাক টাক তিনি দেই তিনি দেই তিনি তিনি দেই দেই টাক তিনি দাও টাক তিনি দাও হেন জানি নরলোকে এদিয়া নকাম হেন জানি নরলোকে এদিয়া নকাম বাতক সাধু কদকিয়ে ও আরে বুলা রাম রাম বাতক সাধু কদকি বুলা রাম রাম মূল ধর্ম তাতি ৰাজ প্ৰজায়ো দাসত্ব কৰিছে স্বীকাৰ চোৱা চোৱা সকলোৱে এই যুগাধিপতি কলিয়ে যুগ ধৰ্ম কিদৰে কৰিছে প্ৰচাৰ এতিয়াও বহুত বাকী নল দময়ন্তীক বিচ্ছেদ কৰোৱাৰ কৌশল কৰোগৈ ৰচনা কন্যা নিষদ রানী হৈ কটাইছিলা ৰাজসুখে দিন কিন্তু কিন্তু আজি তুমি কণ্টকময় বনৰ মাজত ক্ষত বিক্ষত এই তোমাৰ সুকোমল শৰীৰ মই আৰু সহ্য কৰিব নোৱাৰো প্ৰিয়ে মুখ খাব দিয়া মুখ অভিশাপ দিয়া দুখ নকৰিব নাথ পতিৰ কাষত পত্নী সদায় সুখী বনবাসী হ'ব আমাৰ বাবে স্বৰ্গবাস নাথ বনবাসী হ'ব আমাৰ বাবে স্বৰ্গবাস নহয় প্ৰিয়ে তুমি আৰু কষ্ট ভোগ কৰি নালাগে থাকিব এই ঘোৰ অৰণ্যত সৌজে দেখিছা পথ সেই পথেৰেই গ'লে অৱন্তী আৰু কৌশল ৰাজ্য অতিক্ৰম পাবা অন্য পথ সেই পথেৰে গ'লে
গতিকে গতিকে তুমি পিতৃৰ ৰাজ্যত গৈ থকা সুখেৰে তেনে কথা কৈ মোক আৰু আঘাত নিদিব না মোক আৰু আঘাত নিদিব বনৰ মাজত মোক দিয়া সকলো সহ্য কৰিব পাৰিম মই কিন্তু আপোনাৰ অবিহনে এক মুহূৰ্ত জীয়াই থাকিব নোৱাৰো না এক মুহূৰ্ত জীয়াই থাকিব প্ৰিয়ে নাথ এই কন্তক মই বনৰ মাজত কিদৰে কটাব জীৱন মনোৰমা ভাৰ্যাৰ সমান এই পৃথিৱীত একোৱেই নাই তাতে তোমাৰ শৰীৰ দুগ্ধ অৱশ্য সহ্যত তুমি কৰিছিলা শয়ন কিন্তু আজি তুমি মোৰ বাবে হিংস জন্তুৰে ভৰাই ঘোৰ অৰণ্যত কটাইছা বনবাসে জীৱন দময়ন্তী এজন যমন ঋষিৰ আশীৰ্বাদত জন্ম মোৰ ঋষিৰাজে কৈছিল বিপদৰ সকলো বেলাতে নিজ পথ বাছি উলিয়াব পাৰিম মই সেয়েহে দমন ঋষিৰ নামৰ পৰাই জগতত মোৰ নাম দময়ন্তী প্ৰিয়ে না অনাহত অনিদ্ৰাত অতিকে জৰ্জৰিত তুমি বলা গছজোপাৰ তলতে কিছুপৰ জিৰণি লওঁ বলক না ভক্তিয়ে মোৰ বাবে অমৃত মোক আৰু অন্য সুখ নালাগে প্ৰিয়ে না অনাহাৰ অনিদ্ৰাত থাকিলেও তোমাৰ মুখৰ বিমলাই মোৰ সকলো দুখ কষ্ট পাহৰাই ৰাখে প্ৰিয়ে নাথ আজি মই অতিকৈ সুখী নাথ নাথ আজি মই অতিকৈ সুখী চাওঁতে মোৰ মৰমৰ ৰাজনী আহিল টোপনি দময়ন্তী তুমি তোমাৰ পিতৃৰ ৰাজ্যলৈ যোৱা আৰু মই অন্য স্থানে গমন কৰোঁ কিন্তু কেনেকৈ এৰি যাওঁ দূৰ ঘূৰ বনৰ মাজত মই মোৰ প্ৰাণৰে পুতলি এওঁ প্ৰতিবদ্ধ সতী এওঁ কোনো অমংগল নহয় মই এই ইয়াৰ পৰা আঁতৰি যাওঁ কিন্তু কেনেকৈ মোৰ বস্ত্ৰখন মুক্ত কৰোঁ টানিলেও সাৰ পাব কাটিবলৈ মোৰ হাতত অস্ত্ৰ নাই
সুযোগ এই সুযোগতে মোৰ প্ৰতিজ্ঞা কৰো পূৰণ যাও যাও মই নলক অস্ত্ৰ দি কৰো সহায় তোমাৰ অস্ত্ৰখন মোক দিবানে দিম কিয় নিদিম যদি আপোনাৰ আৱশ্যক হয় নিশ্চয় দিম দেখা দেখা সৰ্বজন ঈশ্বৰৰ লীলা ঈশ্বৰৰ লীলা মাধৱৰ লীলা হৰি নাৰায়ণ বনত মাজে এৰি থৈ সতী দময়ন্তী কান্দি কান্দি চলি যায় নিশ পতি হৰি নাৰায়ণ নাৰায়ণ হৰি নাৰায়ণ না
জীবন আরে কৈত গইলা স্বামী মোরা আরে তোমার বিরহে মোরা নর মাঝে আরে বিধি কিনো মোরা লিখিদা আরে ও ভাগিনী হলু মই জীবন মাঝে অৰণ্যৰ মাজত বহু মায়াবী লোক আছে তেওঁলোকে মায়া কৰি নিলে তোমাৰ স্বামী তেওঁৰ আশা ত্যাগ কৰি আহা দেৱী আহা কোনো নাই দেৱী কোনো নাই আরে আহা আহা রাধেশ্বরী আলিঙ্গন দিয়া আলিঙ্গন আলিঙ্গন দেবী আরে তোমার হনে মোর নরহে বনয়ারে আহয়া প্রাণেশ্বরী দিয়া
দেৱী আৰে ফুলি আছে চেনি চম্পা মেলিয়াছে ৰক্ষা কৰা কোন ক'ত আছে ৰক্ষা কৰা স্বামী স্বামী দেৱী আৰে নাচিয়াছে যৌবন কইনা থাকুকে ন করিগারে ফুরিয়াছে সেরি সম্পা মেলিয়াছে কালি আরে নাসিয়াছে যৌবন কইনা থাকাও কেন করি আহা দেৱী আহা